সভাপতি পদত প্ৰাৰ্থিত আগবঢ়াইছিলোঁ আৰু প্ৰায় সাতশৰ ভিতৰত অধিক সাতশৰো অধিক ভিতৰত ব্যৱধানত মই যুক্ত হ'বলৈ সক্ষম হৈছিলোঁ আৰু সমূহ কৃষ্ণচূড়া বাকী ৰাইজক ধন্যবাদ দিছোঁ আৰু বিশেষকৈ মোৰ আৱাস গোপীনাথ বৰদলৈ 2 নং 3 মহলীয়া ছাত্ৰাবাস আৰু সদৌ অসম ছাত্ৰ সন্থাৰ সমূহ কাৰ্যকৰ্তাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ পদক্ষেপ আচলতে গুৱাহাটী বিশ্ববিদ্যালয়ত যথেষ্টখিনি সমস্যা আছে সেয়ে এটা সুস্থ শৈক্ষিক পৰিৱেশৰ প্ৰয়োজন গুৱাহাটী বিশ্ববিদ্যালয়ত গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিখন হস্পিটেল সেইখনো যথেষ্টখিনি ভাল কৰিবলগীয়া আছে আৰু পিজিত যিসমূহ ছাত্ৰ ছাত্ৰী থাকে তেওঁলোকৰ যাতায়াতৰ সমস্যাটো এটা ডাঙৰ সমস্যা আৰু প্ৰথমতে মই কৰিব বিচৰা কামটো হ'ল আচলতে তেজপুৰ বিশ্ববিদ্যালয়ত কেইদিনমান আগতে যি মেনষ্ট্ৰুৱেল লীভৰ বাবে 2 শতাংশ এটেণ্ডেঞ্চ ৰিডাকশ্যন দিছিলে সেইটো মই গুৱাহাটী বিশ্ববিদ্যালয়ত কৰিবলৈ প্ৰথমে কৰিবলৈ আগবাঢ়িম কৰ্তৃত্ব আগবঢ়াইছোঁ এই যুঁজ আচলতে মোৰ যুঁজ নহয় মোৰ গোটেই নিবাসৰ যুঁজ বহুত কষ্ট কৰিছে মোৰ জয়ী হোৱাৰ বাবে মোৰ হোষ্টেলখনে যিমানখিনি পাৰোঁ যিহেতু জয়যুক্ত হৈছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ হকে ওলাই আহিছোঁ এগৰাকী সাধাৰণ ছাত্ৰী হিচাপে ওলাই আহিছোঁ গতিকে যিমানখিনি পাৰোঁ নিজৰ ফালৰ পৰা চেষ্টা কৰিম গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাষ্ট্ৰীয় দৰবাৰত উজ্বলাই জীৱিকাই ৰখাবলৈ হয় নিজৰ পদক্ষেপটো মোৰ কৃষিকাৰ্য প্ৰথম পদক্ষেপটো হ'ব আমাৰ এছ জি এছ ডাঙৰীয়াই যিখিনি কাম আধুৰা কৰি থাকোঁতে সেই আধুৰাখিনি মই বুজ দিওঁ তেওঁ সেই কামখিনি মই পৰিৱৰ্তন কৰিব লাগে সেই কামখিনি মই আগুৱাই নিবলৈ মই চেষ্টা কৰিম Thank you.
ধুলি বালি